Hello, dear students, and welcome to the official channel of Hara 24/7 Northeast. So, I'm John Soto, Hara 24/7 Northeast official YouTube platform with me, Shubham sir, your English faculty on this platform. Students, আপোনালোকৰ পৰীক্ষাৰ প্ৰিপাৰেচনৰ বাবে ৰেগুলাৰ ক্লাसेছ ইউটিউবত যি আমি এই ইংৰাজীৰ প্লেলিষ্টটো লৈ আহিছো তাৰে আজিৰ এই খণ্ডটোত আজিৰ এই এডিশ্যনটোত আপোনালোকৰ বাবে মই এখন প্ৰশ্ন আগত লৈ আহিছো য'ত 20টা প্ৰশ্ন আমি সলভ কৰিবলৈ গৈ আছো এই 20টা প্ৰশ্ন আপোনালোকে ষ্টাৰ্টিংৰ পৰা এণ্ডলৈকে গোটেইকেইটা প্ৰশ্ন কাৰেক্টলি সলভ কৰিবলৈ চেষ্টা কৰক আৰু কোনোবাটো কোৱেশ্চনত যদি কিবা অসুবিধা পায় তাৰ মানে আপোনাৰ সেই পাৰ্টিকুলাৰ টপিকটোত কিবা না কিবা এটা উইকনেছ আছে যোনটো আপোনালোকে বুজি পাব যে সেই টপিকটোত তাৰ মানে আপোনালোকৰ ইমপ্ৰুভ কৰিবলৈ স্কোপ আছে আৰু সেই প্যাটাৰ্নৰ কোৱেশ্চনছ আপোনালোকে আৰু অলপ অধিক প্ৰেক্টিছ কৰিব লাগিব মই প্ৰত্যেকটো কোৱেশ্চনতে আপোনালোকক ফুল ডিটেইল এক্সপ্লেনেশ্যন দি গৈ থাকিম আপোনালোকে কৰবাত যদি কোনোবাটো কোৱেশ্চন নোৱাৰা যেন পায় এক্সপ্লেনেশ্যনটো ভালদৰে মনোযোগ দি শুনিব বুজিব তেতিয়া আপোনালোকে দেখিব যে এই ক্লাছটোৰ এণ্ডলৈকে আজি ষ্টাৰ্ট কৰোঁতে আপোনালোকে যোনটো লেভেলত আছিলে তাতকৈ improve কৰি গৈছে within this one single class মই সাজেশনটো আপোনালোকক এটো দিম যে আপোনালোকে এই ক্লাছ সিৰিজটোৰ প্লেলিষ্টটো সেভ কৰি ল'ব নিজৰ ইউটিউব প্ৰফাইলত যাতে আপোনালোকে ইজিলি এই ক্লাছটোৰ আগৰ যিখিনি ক্লাसेছ গৈছে আৰু ইয়াৰ পিছতো যিখিনি ক্লাছেছ আহিবলগীয়া আছে এই প্লেলিষ্টটো সেইখিনি যাতে সুবিধাজনকভাৱে এটা জেগাতে সিৰিয়ালি ক্লাছেছ কেইটা আপোনালোকে বিচাৰি পায় ফলো এলং কৰিব পাৰে আৰু আপোনালোকে শিকি গৈ থাকিব পাৰে নিজৰ ইংলিছ সিলেবাসটোৰ যিখিনি আমাৰ টপিকছ আছে সেইখিনিত ইমপ্ৰুভ কৰি গৈ থাকিব পাৰে এক্সাম্পললৈকে আৰু আপোনালোকে যদি আডাৰ 24/7 ৰ এপটো এতিয়ালৈকে ব্যৱহাৰ কৰা ষ্টাৰ্ট দিয়া নাই এই এপটোত আপোনালোকৰ বাবে বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ আছে কাৰেণ্ট এফেয়াৰ্স ডেইলি আৰ্টিকলছ ইত্যাদি বহুতখিনি বস্তু ফ্ৰী প্ৰেক্টিছ সেটছ ইত্যাদি এই গোটেইখিনি আপোনালোকে লাভ উঠাব পাৰে থ্ৰু দা আডাৰ 24/7 এপ এপটোৰ লিংকটো আপোনালোকে এই ভিডিঅ'টোৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব আজিৰ প্ৰশ্ন কাকতখন আমি সলভ কৰা আৰম্ভ কৰো ব্লক ষ্টাৰ্টিং ফ্ৰম দ্য ফাৰ্ষ্ট কোৱেশ্চন সো প্ৰথম প্ৰশ্নটোৰ কাৰণে আমাক বা প্ৰথম প্ৰশ্ন কেইটাৰ কাৰণে আমাক এনে ধৰণে ডাইৰেকশনছ দিয়া হৈছে যে ৰিড ইচ সেন্টেন্স টু ফাইন্ড আউট whether there is any grammatical error in it the error if any will be in one part of the sentence the number of that part will be the answer আৰু বাকি punctuation errors কিবা আছে those we can ignore তেনেকৈ কোৱা হৈছে তাৰ মানে কি তাৰ মানে আমাক সেন্টেন্সটোত কিবা না কিবা এটা error আছে বুলি কৈছে ঠিক আছে there might be some error in the sentence in one of the parts a b c d বুলি যে খণ্ড হিচাপে ভগাই দিছে কোনবা এটা বাক্য খণ্ডত কিবা এটা error কিবা এটা ভুল অশুদ্ধ কিবা এটা আছে কিবা যদি কমা ফুল ষ্টপ ড্যাশ হাইফেন হেনেকুৱা টাইপৰ কিবা যদি errors পায় ন punctuation marks or ইংৰাজী punctuation marks or errors হেবিলাক আপোনালোকে ইগনোৰ কৰিব পাৰে grammatical error আছে বুলি হে কৈছে so under the terms of the new deal the channel can broadcast the next cricket tournament to be played among India and Australia এনেকে কৈছে error to code এটো এটা খুব ইজি error হয় ডিটেক্ট কৰিবলৈ আপুনি বুজি পাব ইয়াতে চাওক ইয়াতে আমাক কৈছে ম্যাচ এখন খেলা যাব ইন্ডিয়া আৰু অস্ট্ৰেলিয়াৰ মাজত দুটা পাৰ্টিৰ মাজত খেলা যাব ন সো ইয়াতে এই যোনটো শব্দ ব্যৱহাৰ কৰিলে এই প্ৰেপজিশনটো এমং এটো কাৰেক্ট হ'ব জানো এটো কাৰেক্ট নহব ন বিকজ আমি দুটা পাৰ্টিৰ মাজত বুলি যদি ক'বলৈ হয় কিবা এটা বস্তু যেনেকৈ ধৰক এ আৰু সি আছে এ আৰু সিৰ মাজত বোলে বি আছে ৰাইট ইয়াতে আপুনি এনেকৈ ক'ব নোৱাৰে যে বি ইজ এমং এ এণ্ড সি আপুনি ক'ব লাগিব বি ইজ between a and c right কাৰণ ইয়াতে দুটা বস্তুৰ মাজত আছে বুলি কৈছো কিন্তু আপোনাৰ যদি এনেকুৱা হয় যে আপুনি দুটাতকৈ অধিক তিনিটাও যদি হৈ যায় ন সে ফৰ এক্সাম্পল a c আৰু d ৰ কথা কৈছো আৰু তাৰ মাজত b আছে বুলি যদি কও as soon as দুটাতকৈ বেছি হৈ যায় তেতিয়া মই ক'ব পাৰো যে b is among a c and d ইয়াতে আৰু between ক'ব নোৱাৰো সো ইয়াতে তো দুটাতকৈ বেছি নহয় ন ইন্ডিয়া আৰু অস্ট্ৰেলিয়া দুটা পাৰ্টি হে সো therefore ইয়াতে among লিখিব নোৱাৰি ইয়াতে between লিখিব লাগিব the tournament the cricket tournament to be played between India and Australia এনেকুৱা হ'ব লাগিছিল so error is in option D or part D of the sentence right ইয়াতে among নহয় between লিখিব লাগে that is the correction so error to detect কৰা হল let's move on to the next question next প্ৰশ্নটো কি কৈছে in order to streamline the movement of vehicles during the festival traffic police have chalked out diversion plans okay ঠিক আছে স্ট্ৰিমলাইন কৰিব বিচাৰিছে স্ট্ৰিমলাইন কৰা মানে কি কিবা এটা বস্তু খুব সহজ হৰলে এফিশিয়েন্ট ৱেত আগবঢ়াটোৰ কাৰণে যোনটো কৰা হয় সেইটো স্ট্ৰিমলাইন কৰা বুলি কোৱা হয় ঠিক আছে কামটো তাৰ মানে এনেকৈ ডিজাইন কৰিছে যে হিটো যাতে সহজে আগবাঢ়ে কি সহজে আগবঢ়াটো গাড়ী মটৰ যান বাহনৰ অহা যোৱাটো কেতিয়া কিবা এটা ফেষ্টিভেলৰ সময়ত হেতু কাৰণে ট্ৰাফিক পুলিচে কি কৰিছে চক আউট কৰিছে চক আউট কৰা মানে কি প্ল্যান কৰা কিবা এটা বস্তু প্ল্যান কৰা কি প্ল্যান কৰিছে ডাইভাৰজন প্ল্যানস ট্ৰাফিক পুলিচে ডাইভাৰজন প্ল্যানস কৰিছে মানে কি তাৰ মানে
গাড়ী মটৰবোৰ এটা বাটেদি গ'লে এইটো যদি জাম লগা চান্স আছে যে এনেকে নগৈ পেলাই এটা বেলেগ ৰাস্তাদি পঠাই কোনোবা এটা বেলেগ ফালেদি ওলাবলৈ দিয়া গাড়ীখনক সেইটো ডাইভাৰ্জন প্লেন বনোৱা বুলি কয় ডাইভাৰ্ট কৰা তাৰমানে বেলেগ চাইডেদি লৈ যোৱা কথাটো ঠিক আছে চ' গাড়ী মটৰৰ ক্ষেত্ৰত তাৰমানে ধৰি লওক এটা ৰাস্তা যোনটোদি সদায় গাড়ী মটৰ অহা যোৱা কৰে তাতেই বোলে কিবা এটা পেণ্ডেল পাতিছে ফেষ্টিভেল এটা পাতিব তাতে যদি গাড়ী অহা যোৱাই কৰি থাকে তেতিয়া জাম লাগি যাব তো গাড়ীখিনিক সেই ফেষ্টিভেল চলি থকা পিৰিয়ডটোৰ পেণ্ডেলখন থকা সময়খিনিত সেইপিনেদি অহা যোৱা কৰোৱাতকৈ ট্ৰেফিক পুলিচে বেলেগ এটা ৰাস্তাদি যোৱাটো প্লেন কৰি দিছে সেইটোৱে কথা কৈছে চেণ্টেন্সটোৱে চ' তাৰমানে ইয়াতে যিখিনি কথা ক'লে যদি মই চেক কৰোঁ ইয়াতে একো এৰাৰ দেখা পোৱা নাই নো এৰাৰ দেয়াৰ ইজ নো এৰাৰ হিয়াৰ ষ্ট্ৰাকচাৰেল এৰাৰ নাই বাক্যটোৰ গঠন ঠিকে আছে গ্ৰামাৰ চব ঠিকে আছে একো ভুল ৱৰ্ডছ ইউজ কৰা নাই চব ঠিকে আছে গোটেইটো কাৰেক্ট নেক্সট নম্বৰ 3 লৈকে যাওঁ In the Union Budget of 2002-2003, much of the problems related to human development have not been properly addressed. কিবা error আছে ইয়াতে There is one critical error here. ইয়াতে এটা মেজৰ প্ৰব্লেম এটা আছে কি প্ৰব্লেম প্ৰব্লেমটো আছেই আমাৰ এই প্ৰব্লেম শব্দটোৰ লগত তাৰমানে যিহেতু ইয়াতে প্ৰব্লেমছ বুলি কৈছে হা প্ৰব্লেমছটো এটা কাউণ্টেবল বস্তু হয় ন যে আপুনি গণিব পাৰে যে কেইটা প্ৰব্লেমছ আছে এটা দুটা তিনিটা চাৰিটা ইটছ এ কাউণ্টেবল থিং চ' যিহেতুকে কাউণ্টেবল বস্তু হয় তো ইয়াতে মই মাছ লিখিব পাৰিম জানো কাউণ্টেবল বস্তুৰ কাৰণে মাছ লিখিব পাৰি নোৱাৰি চ' ইয়াতে মই কি লিখিব লাগিছিলে মেনি এই বস্তুটো মনত ৰাখিব হা যে when it comes to countable and uncountable things right countable uncountable বস্তুৰ ক্ষেত্ৰত এইটো বুজাটো দৰকাৰী যে যেতিয়া আপুনি কাউণ্টেবল বস্তুৰ ক্ষেত্ৰত কোৱান্টিটিটো বেছি বুলি ক'ব বিচাৰে তেতিয়া আপুনি মেনি লিখে আৰু যেতিয়া কোৱান্টিটিটো বেছি বুলি ক'ব বিচাৰে আনকাউণ্টেবল বস্তুৰ ক্ষেত্ৰত তেতিয়া আপুনি মাছ লিখে অলৰাইট আৰু আপুনি যেতিয়া কোৱান্টিটিটো কম বুলি ক'ব বিচাৰে কাউণ্টেবল বস্তুৰ ক্ষেত্ৰত ফিউ লিখা যায় আৰু আনকাউণ্টেবল বস্তুৰ ক্ষেত্ৰত লেছ লিখা যায় এই বস্তুটো বুজাটো খুব দৰকাৰী ঠিক আছে চ' ইয়াতে যিহেতুকে প্ৰব্লেমছ কৈছোঁ which is a countable thing আৰু ইয়াতে বহুত কেইটা প্ৰব্লেমছ ক'ব বিচাৰিছোঁ তাৰমানে কোৱান্টিটি বেছি ক'ব বিচাৰিছোঁ তো মই মেনি লিখিব লাগিব নট মাছ ক্লিয়াৰ চ' এৰৰটো ক'ত এৰৰ ইজ ইন পাৰ্ট B of the sentence alright so answer here is part B ঠিক next to saw needless to say no sooner were all these large and rather expensive operations finished when the main electricity was brought in and the turbine became obsolete. তে ইয়াতে কি লিখো কিবা error আছে do we find any error here needless to say no sooner were all these large and rather expensive operations finished when the main electricity was brought in and the turbine became obsolete ইয়াতে এটা error আছে and the error is যে ইয়াতে correlative pair এটা use কৰিছে correlative মানে কি এটো বুজিলো correlative মানে হৈছে correlative pair হা pair মানে জোড়া correlative মানে ইটো হিটোৰ লগত জড়িত সম্পৰ্কিত সো correlative pair বুলি যেটা কোৱা হয় ইংৰাজীত গ্ৰামাৰত তাৰমানে আমি এটো বুজাও যে কিছুমান এনেকুৱা শব্দৰ জোড়া আছে যোনকেইটা সদায় একেলগেই লিখা যায় তাৰমানে এটো শব্দ যদি লিখিছো ন ইটোও লিখিবই লাগিব এনেকুৱা কৰিব নোৱাৰি যে ইটো লিখিলো ইটোক নিলিখিলো বা ইটো লিখিলো আৰু ইটোৰ জায়গাত কিবা এটা বেলেগ লিখিলো হেতু কৰিব নোৱাৰি দুইটা একেলগে সদায় একেটা বাক্যত ব্যৱহাৰ হ'ব তেনেকুৱা সিচুৱেচনত আমি দেখো যে এই correlative pair এটা আমি এক্সাম্পল দেখো এই বস্তুটো যোনটো ইয়াতে ইউজ হৈছে no sooner বুলি যেটা কোৱা হয় ন কিবা এটা কথাত no sooner এটো হেনেকে কিবা এটা লিখিলো তাৰ পিছত আমি নেক্সট পাৰ্টটো যেতিয়া কম ন এনেকে ক'ব লাগিব no sooner this then then next হেতু পাৰ্ট লিখিব লাগিব বুজি পাইছে যে no sooner this then that এনে ধৰণে লিখা যায় ঠিক আছে ঠিক তেনেকে আৰু কিছুমান পেয়াৰ্স আছে ইংৰাজীত যেনেকে not only this বুলি যদি কও তে আমি নেক্সট লিখিব লাগিব but also this তাৰমানে not only কিবা যদি লিখিছো ন not only কিবা কিবি লিখিলো তাৰ নেক্সট পাৰ্টটো but also বুলি কৈ লিখিব লাগিব ধৰি লওক not only was I tired but also কিবা এটা word hungry not only was I hungry but also tired তাৰমানে অকল ভুখে লগা নাছিল ভাগৰো ধৰিছিলে সো আপুনি not only বুলি কৈ লিখিলে ন তো মই নেক্সট পাৰ্টটো এনেকে লিখিব নোৱাৰো যে not only was I tired and also hungry ভুল হৈ যাব not only was I hungry but also tired বুজি পালে তো এই পেয়াৰ্স বিলাকত সদায় এনেকে লিখা যায় সো ইয়াতে আমি দেখিছো যে ইয়াতে তো no sooner বুলি লিখা গৈছে no sooner কি ক'লে no sooner এই কথাখিনি ক'লে where all these large and rather expensive operations finished এখিনি ক'লে তাৰ নেক্সট যিখিনি ক'ব আছে ন হেতু কোৱাৰ আগতে when লিখিলে নহব
ইয়াতে then লিখিব লাগিব THEN then কিয় কাৰণ no sooner লিখা গৈছে ন it's a correlative pair বুজি পালে so therefore ইয়াতে মই ক'ব পাৰো error টো ক'ত আছে error is in part B so B is the answer clear understood next লৈকে আহিছো Plastic bags less than 50 microns thick are banned, but neither the states nor the city corporations cares to enforce this rule. 50 microns otke besi dat plastic ban kora ase kintu hetu niyomot he likha ase etu সরকারে একো গুরুত্ব দিয়ে নাই আৰু city corporations municipality party একো গুরুত্ব দিয়ে নাই এটো কথা যে এই rule টো অলপ strictly follow কৰাব লাগিব মানুহ হেতুত গুরুত্ব দিয়া হোৱা নাই হেনেকে কৈছে so is the sentence correct so ঠিকে আছে নে ইয়াতে আপোনালোকক মই এটা কিটিপ এটা কওঁ ইংৰাজীৰ যেতিয়া আপোনালোকক গ্ৰামাৰৰ এৰাৰ্ছ বিচাৰিব দিয়ে ন সেন্টেন্সেছত আপুনি দেখিব কেইটামান বস্তুৰ ভিতৰতে এৰাৰ্ছটো ইউজুৱেলি আপোনালোকক কোৱেশ্চনত ঢালি দিয়া হয় কি বস্তু ঢালি দিয়া হয় হেতু বুজি পালে ন আপোনালোকে সেন্টেন্সটোক এনালাইজ কৰিবলৈ পাৰিব কম টাইমৰ ভিতৰত সেন্টেন্সটো চালিজাৰি চাবলৈ শিকিব টাইম বাচিব আপোনালোকৰ কাৰেক্ট আনসাৰ উলাওতে সুবিধা হ'ব কি বস্তু চেক কৰিব লাগে তাৰ মানে হেতু বুজক সেন্টেন্সত এৰাৰ্ছ ডিটেক্ট কৰিবলৈ প্ৰথম আপুনি চাব যে আপোনাৰ সেন্টেন্সটোৰ subject verb agreement টো ঠিকে আছে না এটো সবতকে কমন এৰিয়া যত এৰৰ থাকে subject verb agreement তাৰ মানে সিঙ্গুলাৰ বস্তুৰ কাৰণে সিঙ্গুলাৰ verb ইউজ কৰিছে নাই প্লুৰেল বস্তুৰ কাৰণে প্লুৰেল verb ইউজ কৰিছে নাই ঠিক আছে পাৰসন ফাৰ্স্ট সেকেন্ড থাৰ্ড পাৰসনৰ হিচাপত subject verb মিলি আছে নে নাই এখিনি বস্তু চাব দেন সাপোজ সেন্টেন্সত যত জি পাৰ্টস অফ স্পিচ ইউজ কৰিব লাগে হেখিনি ঠিকে আছে নাই এনেকুৱা হ'ব না লাগে যে কৰবাত এডজেক্টিভৰ জায়গাত এডভাৰ্ব ইউজ কৰি থৈ দিছে বা যত এডভাৰ্ব লিখিব লাগিছিলে উল্টা তাত এডজেক্টিভ লিখি থৈ দিছে ৰাইট এই বস্তুটো চেক কৰিব verbs বিলাক ঠিকে লিখিছে নে নাই ঠিক আছে এই বস্তুবোৰ পাৰ্টস অফ স্পিচ বোৰ চেক কৰিব টেন্স টো চেক কৰিব যে সেন্টেন্সটো যোনটো টেন্স ইউজ হ'ব লাগে হেতুৱে লিখিছে না টেন্সটো যেনেকৈ লিখিব লাগে তাৰ ষ্ট্ৰাকচাৰটো ঠিকে আছে না এই বস্তুকেইটা চেক কৰিব এন্ড দেন চাব যে সেন্টেন্সটোৰ ভোকাবুলাৰিটো ঠিকে আছে নে নাই যে যোনটো কথা লিখিছে সেই শব্দটোৱে লিখিছে মানে সে ফৰ এক্সাম্পল ইয়াতে এনফোর্স নিলিখিবলে ৰেষ্ট্ৰিক্ট লিখি দিছে তে মিনিং নবনিব সেন্টেন্সটো ৰাইট ভোকাবুলাৰিটো ঠিক আছে নাই যোনটো শব্দ যত লিখিবলৈ হেতু ঠিকে লিখিছে না নেকি বেলেগ মিনিংত ক'ব বিচাৰিছে কথাটো কিন্তু হেতুৰ কাৰণে যোনটো ওয়াৰ্ড লিখিব লাগে হেতু নিলিখি কিবা ভুল ওয়াৰ্ড এটা লিখি থৈ দিলে ভোকাবুলাৰিটো চেক কৰিব এন্ড দেন ফাইনালি সবতকে এডভান্স লেভেলত যদি আপোনাক এৰাৰ্ছ দিয়ে এটো দিয়ে ষ্ট্ৰাকচাৰ যেনেকে ষ্ট্ৰাকচাৰছত কি এৰাৰ্ছ হ'ব পাৰে যেনেকে in spite of বুলি লিখিব পাৰি হা in spite of rain এনেকে লিখিব পাৰি ঠিক আছে in spite of কিবা লিখিলে আপুনি কিন্তু আপুনি যদি একে বস্তুটো despite শব্দটো লিখি পেলাই লিখে despite of লিখিব নোৱাৰে ডাইৰেক্টলি despite বুলি লিখিব লাগিব in spite of rain কিন্তু যদি despite বুলি লিখে despite rain হেনেকে লিখিব লাগিব যে we went to play a football match in spite of rain লিখিব পাৰে কিন্তু we went to play a football match despite rain ডাইৰেক্টলি despite বুলি কৈ লুঠি বস্তুটো লিখিব লাগিব rain বুলি আপুনি despite of লিখিব নোৱাৰে কিবা আপোনাক যদি despite of বুলি দি দিয়ে এটো ষ্ট্ৰাকচাৰাল এৰৰ হয় এটো ভুল এটো ঠিক আছে এটো ভুল হ'ব সো এই ষ্ট্ৰাকচাৰস বিলাক বুজাটো দৰকাৰ সো দিস আর দ্য এৰিয়াজ অফ এৰাৰ্ছ থাকিব সবতকে কমন হৈছে এই তিনিটা আৰু তাৰ পিছত অলপ এডভান্স লেভেল কোৱেশ্চন হলে এই দুটা আহিব পাৰে ভোকাবুলাৰি বা ষ্ট্ৰাকচাৰ বেসড এৰৰ আহিব পাৰে বুজি পালে এই বস্তুকেইটা আপুনি বুজাটো খুব দৰকাৰ যে কোৱেশ্চনস কেনেকে বনি আছে এক্সামত ইয়াতে এৰৰটো ক'ত আছে ইয়াতে এৰৰটো হৈ আছে এই বস্তুটোত কেয়াৰছ কেনেকে কেয়াৰছ লিখিব পাৰিম ন আমি ইয়াতে সিটি কৰ্পোৰেশনস কৈছো neither the states nor the city corporations আৰু সাপোজ এটা neither nor বা either or nor sentence থাকে ন আমি দুটা টপিক পাই যাও যেনেকৈ ইয়াতে the states লিখিছো the city corporations লিখিছো দুইটাৰ কাৰণে এটা verb লিখিছো ইয়াতে ৰাইট এই verbটো এই সাবজেক্টৰ লগত এগ্ৰি কৰিব লাগিব এনেকুৱা সেন্টেন্সত either or neither nor বা or nor sentence থাকিলে এই verbটো এগ্ৰি কৰে তাৰ কাখত থকা সাবজেক্টৰ লগত this is called the nearby rule এটো কোড এপ্লাই হয় এটো এপ্লাই হয় এই or nor বা either or neither nor sentences বুৰত ইয়াতে যেহেতুকে ভাৰ্বটোৰ ওচৰত আছে সিটি কৰ্পোৰেশনস শব্দটো যোনটো এটা প্লুৰেল টপিক হয় এটো থাৰ্ড পাৰসন প্লুৰেল টপিক হয় এটো থাৰ্ড পি মানে থাৰ্ড পাৰসন আৰু এপিনে স্ল্যাশ ডি পি লিখিছো মানে প্লুৰেল ইয়াৰ লগত এগ্ৰি কৰিবলৈ হলে আপুনি এস ফৰ্ম অফ দা একচন ওয়াৰ্ড লিখিব নোৱাৰে আপুনি নৰ্মেল ফৰ্মত লিখিব লাগিব কেয়াৰ এস ফৰ্ম বা ইএস ফৰ্ম যোনটো হয় ন ভাৰ্বছ বিলাকৰ একচন ওয়াৰ্ডছ বিলাকৰ লিখে কাৰ লগত লিখে থাৰ্ড পাৰসন সিঙ্গুলাৰত লিখে থাৰ্ড পাৰসন সিঙ্গুলাৰ টপিক যেতিয়া লিখা যায় ইহতৰ লগত আমি এনেকে কেয়াৰছ বুলি লিখিব পাৰো কেয়াৰছ গোজ ৰাইট ৰানস এইবিলাক লিখিব পাৰি এস বা ইএস ফৰ্ম কেটা ইয়াতে লিখিব পাৰি থাৰ্ড পাৰসন সিঙ্গুলাৰ বাকিবোৰত নোৱাৰি সো ইয়াতে তো থাৰ্ড পাৰসন প্লুৰেল হে সিঙ্গুলাৰটো নহয় সো ইয়াতে কেয়াৰছ এস ফৰ্মটোত লিখিব নোৱাৰো সো এৰৰটো কোড আছে এৰৰটো আছে অপচন ডি ক্লিয়াৰ
Understood? যদি city corporations নকলে city corporation কলে হেতেন singular the city corporation তেতিয়া cares লিখিব পাৰিলো হেতেন clear বুজি পালে next লৈকে আহিছো tribal angst over economic issues leading to the scapegoating of non-tribal long-time residents reflects the continued failure to forge a more inclusive politics in Meghalaya. Any error here? Yate kiba error ase? Yate students kiba error dekhise jano? Yate apanak eta bostu gondogol logabo try korise theoloke that is yate residence boli likhise aru tar bisot reflex likhise residence to plural hoy ema promise to poli third person plural or logot ami s form of the verb likhibo nwaru right so reflect hobo laisil neki reflex no hetu apnar mind ot ahibo pare but yate bujok ei je reflex boli verb to likhise etu okol residence or karone ba long time residence or karone likha nai ei verb to likhise ei gutei part to karone yar pura yaleke jiman khini kotha kole ei gutei topic to karone likhise reflex boli কোনটো বস্তু রিফ্লেক্ট কৰে এই যে ট্ৰাইবেল মানুহখিনিৰ খং এটা ইকনমিক ইস্যুজ বিলাক লৈ পেলাই যেটো কাৰণে তাতে থকা ট্ৰাইবেল এৰিয়াজত থকা নন ট্ৰাইবেল মানুহখিনিৰ ওপৰত খুবটো ওলাই আছে এই বস্তুটো এই গোটেই টপিকটোৱে ৰিফ্লেক্ট কৰিছে এইটোৱে কিবা এটা ছবি দাঙি তুলিছে হেনেকে কৈছে সো দিস থিং হ্যাজ বিন ৰিটেন ফৰ দিস এন্টায়াৰ থিং এজ ওয়ান সিঙ্গুলার টপিক এই গোটেই ইস্যুটোক এটা সিঙ্গুলার টপিক হিচাপে লৈছে সো ইটস আ থাৰ্ড পারসন সিঙ্গুলার টপিক যেটো কাৰণে আমি থাৰ্ড পারসন সিঙ্গুলার ভার্বটোৱে লিখিছো এস ফৰ্মত বা ES ফৰ্মত লিখিব পাৰি যদি বেলেগ ওয়াৰ্ড হলতে সো এইটো ঠিকই আছে সাবজেক্ট এগ্ৰিমেন্টটো আৰু বাকিখিনি বস্তু যদি চাই সেন্টেন্স টেন্স পাতি সব ঠিকই আছে গ্ৰামেটিক্যালি গুটেটো কাৰেক্ট সো देयरफॉर আমি ইয়াতে ক'ব পাৰো যে the error is in none of the parts so no error is the correct answer so আমাৰ আনসাৰটো হ'ব লাগে ইয়াতে অপচন ডি understood বুজি পালে next লৈকে গৈছো a word has been given in each question and has been used in the sentences given below Identify the statements where the word has been used in a contextually and grammatically correct manner. Okay, ঠিক আছে. So, এইটো এটা ইন্টারেস্টিং বিধৰ কোৱেশ্চন হয় চাব হা. এইটো এটা খুব ইন্টারেস্টিং বিধৰ কোৱেশ্চন হয় যত আপোনাক এইটো সুধিছে যে এটা শব্দ দিয়া হৈছে আপোনাক যেনেকৈ ইয়াতে এটা শব্দ দি দিছে repudiate বুলি, ৰাইট? এই শব্দটো দি দিলে. আৰু তাৰ পিছত সেই শব্দটোকে ব্যৱহাৰ কৰি কোৱেশ্চনটো নিজেই তিনটা সেন্টেন্স দি দিছে আপোনাক যে এই তিনটা সেন্টেন্স দিছো ইয়াতে এই ওয়ার্ডটো আমি ইউজ কৰিছো কেনেকৈ ইয়াতে রিপুডিয়েট লিখিলে রিপুডিয়েট বুলি ইয়াতে আৰু কত লিখিছে এই সেকেন্ড সেন্টেন্সটো লিখিছে টু রিপুডিয়েট ইয়াতো লিখিছে টু রিপুডিয়েট ৰাইট সো তিনটা সেন্টেন্সতে ওয়ার্ডটো ইউজ কৰিছে আপোনাক সুধিছে এইটো যে আউট অফ দিস থ্রি সেন্টেন্সেস কোনটোত বা কোন কেইটাত কারেক্ট ম্যানারত ইউজ কৰা হৈছে শব্দটো কত কত মানে শব্দটো শুদ্ধভাৱে ব্যৱহাৰ কৰা হৈছে হেই কেটা সেন্টেন্সেস বিচাৰি উলিয়াওক তাৰ মানে আপোনাৰ আনসাৰটো যদি হয় only 3 তাৰ মানে আপুনি কৈছে যে এই রিপুডিয়েট শব্দটো গ্ৰামেটিক্যালি আৰু ভোকাবুলাৰি ওয়াইজ অকল এই সেন্টেন্সটোতে কাৰেক্টলি ইউজ কৰা গৈছে থাৰ্ড সেন্টেন্স বাকি দুটাত ভুল হৈছে হেনেকে কোৱা হ'ব বুজি পালে কোৱেশ্চনটো বুজি পাইছে না প্যাটাৰ্নটো ট্ৰাই দিস এটো কাৰণে কি লাগিব এটো কাৰণে আমাক রিপুডিয়েট শব্দটোৰ মিনিংটো জনাটো আমাৰ কাৰণে দৰকাৰী তাৰ মানে আমাৰ ভোকাবুলাৰিটো আমাক লাগিব যে আমাৰ ভোকাবুলাৰিটো ষ্ট্ৰং হয় নে নহয় লগতে এইটোও চাইছে যে শব্দটোৰ মিনিংটো আপুনি জানিব পাৰে কিন্তু গ্ৰামেটিক্যালি rules খিনি সব সাবজেক্ট এগ্ৰিমেন্ট টেন্সৰ rules পাতি কাৰেক্টলি মেইনটেইন কৰি আপুনি শব্দটোক বাক্যত কেনেকৈ লিখে হেতু জানে নে তাৰ মানে গ্ৰামাৰটো ষ্ট্ৰং লাগিব এই কোৱেশ্চনটো হে কাৰণে খুব ইন্টাৰেস্টিং এই প্যাটাৰ্নৰ কোৱেশ্চনটো ইয়াতে আপোনাৰ ভোকাবুলাৰি আৰু গ্ৰামাৰ দুইটা টেস্ট কৰি দিয়ে একেবাৰতে এক্সামত ঠিক আছে সো কক কোনটো আনসাৰ কাৰেক্ট হ'ব ইয়াতে আচ্ছা 2 and 3 sure all right rest of you বাকি কেজন কি হ'ব লাগে আনসাৰটো repudiate শব্দটোৰ মিনিংটো কি হেতু ককচোন what does repudiate mean repudiate কৰা বুলি যদি কোৱা হৈছে তাৰ অৰ্থটো কি yes very good repudiate কৰা মানে কিবা এটা বস্তু ৰিজেক্ট কৰি দিয়া correct repudiate কৰা মানে to refuse all right বা to reject very good to refuse বা reject এনেকে মনত ৰাখিব পাৰে কিবা এটা বস্তু মানা কৰি দিয়া নাকচ কৰি দিয়াটো repudiate কৰা বুলি কয় So sentence keda porisa the BSE's discoms have repudiate its Delhi customers to switch off all non-essential lights and electrical appliances for an hour. Acha eta bostu yate sabologia se jetia amar ei have family শব্দ এটা আহে no have family বুলি কলে কি বুজাইছো তা মানে has বা had বা have itself right বা having এই কেটা শব্দৰ পিছত যেতিয়া আমি কিবা এটা অ্যাকশন ওয়ার্ড এটা লিখো ন যেনেকৈ এইটো এটা অ্যাকশন ওয়ার্ড হয় repudiate যোনটো অ্যাকশনটো বুজাইছে কিবা এটা বস্তু মানা কৰি দিয়া ইটস এন অ্যাকশন ওয়ার্ড আমি যেটা মেইন ভার্ব এটা বা যোনটোক আমি অ্যাকশন ওয়ার্ড বুলি কওঁ হেনেকুৱা কিবা এটা লিখো এই কেটা ওয়ার্ডৰ পিছত মাজত একো এক্সট্ৰা ওয়ার্ড ইউজ নকৰাকে
তে আমি এটো সদায় থাৰ্ড ডিগ্ৰীতে লিখিব লাগে তাক আমি বেলেগ ফৰ্মত লিখিব নোৱাৰো ফাৰ্ষ্ট ডিগ্ৰী সেকেন্ড ডিগ্ৰী আইএনজি ফৰ্মত লিখিব নোৱাৰো ৰিপিউডিয়েট বুলি যেতিয়া কওঁ ন ইয়াৰ এটো ফাৰ্ষ্ট ডিগ্ৰীটো ৰিপিউডিয়েট হয় পাষ্ট টেন্স ফৰ্ম যোনটো আমি V2 বুলি কওঁ বা ইয়াৰ থাৰ্ড ডিগ্ৰীটো ৰিপিউডিয়েটেড বুলি লিখিব লাগে ইয়াতে আমি তাৰ মানে হ্যাভ লিখি পেলাই ইয়াক লিখিছো ন ইয়াক আমি থাৰ্ড ডিগ্ৰীত লিখিব লাগিছিল ৰিপিউডিয়েটেড লিখিব লাগিছিল লিখিছে জানো নাই লিখা ন তাৰ মানে এই সেন্টেন্সটোত এই ওয়ার্ডটো ভুলকে ইউজ হৈ আছে গ্রামেটিক্যালি এটো ভুল হৈ আছে বুজি পালে সেকেন্ড সেন্টেন্সটো চাও ইৰাণ স্ট্ৰংলি ৰিপিউডিয়েট এতিয়া এগেইন চাওক ইৰাণটো হৈছে ইয়াতে এটা থাৰ্ড পারসন সিঙ্গুলার টপিক এখন দেশৰ নাম ইৰাণ থাৰ্ড পারসন সিঙ্গুলাৰ লগত মই কি কৈছিলো যেতিয়া থাৰ্ড পারসন সিঙ্গুলাৰ লগত আপুনি কিবা এটা অ্যাকশন ওয়ার্ড এটা লিখে মেইন ভার্ব এটা লিখে মেইন ভার্ব মানে অ্যাকশন ওয়ার্ড হা অ্যাকশন বুজোৱা শব্দ এটা যেনেকৈ ৰিপিউডিয়েটটোৱে কিবা এটা বস্তু মানা কৰা অ্যাকশনটো বুজাই আছে তো মই কি কৈছিলো থাৰ্ড পারসন সিঙ্গুলাৰ টপিকৰ লগত ভার্ব মেইন ভার্বটো সদায় এস বা ইএস ফৰ্মত লিখো নে তা মানে যদি মই ইৰাণৰ কাৰণে লিখিছো ৰিপিউডিয়েট শব্দটো ইৰাণে স্ট্ৰংলি কি কৰে ৰিপিউডিয়েট কৰে ৰিপিউডিয়েট লিখিলে হ'ব নে ৰিপিউডিয়েটস এস ফৰ্মত লিখিব লাগিছিল ইয়াতে মই এস ফৰ্মত লিখিব লাগিছিল নে ইয়েস কাৰণ এটো আমাৰ টপিকটো থাৰ্ড পারসন সিঙ্গুলাৰ হয় হয় না সো देयरफॉर এইটো ভুল হৈ আছে নে গ্ৰামেটিক্যালি তাৰ মানে সেন্টেন্স 1 টো ভুল সেন্টেন্স 2 টো ভুল কাৰেক্টলি ইউজ হোৱা নাই দুটাত সেন্টেন্স 3 টো বাকি থাকিলে ইয়াতে চাও Norwegian Air is seeking to repudiate 3 aircraft sales contracts with Boeing as part of its restructuring process ইয়াতে ঠিকই আছে নে ইয়াতে ঠিকই আছে why because ইয়াতে আমি 2 বুলি লিখি পেলাই মেইন অ্যাকশন ভার্বটো লিখিছো ন আৰু মন ৰাখিব যেতিয়া 2 লিখি পেলাই মেইন অ্যাকশন ভার্ব এটা লিখে মেইন ভার্ব এটা লিখে আপুনি এটো V1 তাৰ মানে ফাৰ্ষ্ট ডিগ্ৰীত লিখিব লাগে এটোক আমি ইংৰাজীত কওঁ বা গ্ৰামেটিক্যালি আমি কওঁ এটোক ইনফিনিটিভ ফৰ্ম বুলি ইনফিনিটিভ ফৰ্ম বা ইনফিনিটিভ স্ট্ৰাকচাৰ অফ দা ভার্ব বুলি কোৱা হয় তাৰ মানেটো কি তাৰ মানে 2 বুলি লিখি পেলাই যদি এটা V1 ফৰ্মত ভার্ব এটা লিখা গৈছে ফাৰ্ষ্ট ডিগ্ৰীত নৰ্মেল ফৰ্মত এটোক আমি ইনফিনিটিভ ফৰ্ম বুলি কওঁ বুজি পালে সো देयरफॉर ইয়াতে ঠিকই আছে গ্ৰামেটিক্যালি ঠিকই আছে আৰু ভোকাবুলাৰি ওয়াইজ ঠিকই আছে নে ইয়েস ভোকাবুলাৰি ওয়াইজও ঠিকই আছে যে নৰৱেজিয়ান এয়াৰে কি কৰিছে এয়াৰলাইন্সটোৱে তিনিটা এয়াৰক্ৰাফট সেলস যোনটো বোয়িংৰ লগত হোৱা কথা আছিল হেতু নাকচ কৰি দিছে বা হিয়তে মানা কৰি দিছে যে নাই এটো কন্ট্ৰাক্ট আমি নামানো ৰিপিউডিয়েট কৰিছে সো ভোকাবুলাৰি ওয়াইজ এটো সেন্স বনি আছে সেন্সলেস কথা এটা বনি যোৱা নাই সো देयरफॉर সেন্টেন্স 3 টু কাৰেক্ট সো যদি সেন্টেন্স 3 টু কাৰেক্ট 1 আৰু 3 টু ভুল সৰি 1 আৰু 2 টু ভুল তে আমাৰ কাৰেক্ট আনসাৰটো কি হ'ব only 3 যোনটো অপচন 1 বা অপচন 8 আছে that is the correct answer clear বুজি পালে ঠিক আছে all right so therefore next question লৈকে আগবাঢ়িব পাৰো আমি next question টো যদি চাও exacerbate exacerbate মানে কি exacerbate অৰ্থটো হৈছে কিবা এটা বস্তু যোনটো অলৰেডি বেয়া হৈ আছিল আগতকৈ আৰু বেয়াৰ পিনে লৈ যোৱা তাৰ মানে টু মেক সামথিং ওয়াৰ্স ঠিক আছে সিম্পল ওয়াৰ্ডছত আমি মনত ৰাখিব পাৰো টু worsen a situation বা টু worsen something কিবা এটা বস্তু ওয়াৰ্স কৰি পেলোৱা মানে অলৰেডি বেয়া হৈ আছে কিবা এটা কৰিলে বলে আৰু বেয়া হৈ গল বলে তাৰ মানে exacerbate হৈ গল বস্তুটো ঠিক আছে সো देयरफॉर ধৰি লওক আপুনি বলে আপোনাৰ এটা বেমাৰ হৈ আছিল ট্ৰিটমেন্ট কৰিব লাগিছিল আপুনি বলে ট্ৰিটমেন্ট ডক্টৰক নেদেখা পেলে নিজে কিবা উস্তাদি মাৰি কিবা মেডিসিন খাই দিলে আপোনাৰ বেমাৰটো আৰু বাঢ়ি গল বলে তাৰ মানে অলৰেডি বেয়া হৈ আছিল আপুনি আৰু সিচুৱেশনটো বেয়াৰ পিনে আৰু বেছি ঠেলি দিলে you exacerbated the situation all right so therefore হেতু মিনিং বুজি উঠাৰ পিছত আমি এই তিনটা সেন্টেন্স যদি চাও গোটেইকিটাতে ইয়াতে এই ওয়ার্ডটো ইউজ কৰা দেখা পাইছো আমি ইয়াতেও লিখিছে exacerbate সেন্টেন্স 1 সেন্টেন্স 2 লিখিছে exacerbating সেন্টেন্স 3 লিখিছে exacerbate বুলি কোনটোত কাৰেক্টলি ইউজ হৈছে বা কোন কেইটাত কাৰেক্টলি ইউজ হৈছে which of these is or are correct sentence কেটা পঢ়ি চাও the future requirement of digital documentation that demonstrates covid-19 vaccine status may exacerbate inequality ঠিকেটো আছে ন sentence 1 যে covid-19 ভাইৰাছটোক লৈ পেলাই মানুহে অলৰেডি কিছুমান ডিসক্ৰিমিনেশন আৰম্ভ কৰিছে ঠিক আছে ভেদভাৱ আৰম্ভ কৰিছে এটা ভ্যাকচিন স্ট্যাটাসটো লৈ পেলাই যেটা সাৰ্টিফিকেট লৈ পেলাই কথা আহিব হেতুক লৈ পেলাই আৰু ইনইকুৱালিটি বাঢ়িব যে যাৰ ভ্যাকচিনেশন নাই হিয়তক অলপ বেলেগকে ট্ৰিট কৰা যাব যাৰ আছে হিয়তক বেলেগকে ট্ৰিট কৰা যাব সো সিচুৱেশনটো আৰু বেয়াৰ পিনে লৈ যাব টেক্সট সেন্টেন্সটো ঠিকই ইউজ হৈছে গ্ৰামেটিক্যালিও ঠিকই আছে ভোকাবুলাৰি মিনিং ওয়াইজও ঠিকই আছে সেকেন্ড সেন্টেন্সটো চাও স্লো সোলাৰ roll out exacerbating grid supply concerns আচ্ছা এটো আধৰুৱা যেন লাগিব পাৰে সেন্টেন্স বাট think of it like a headline newspaper headline বোৰ এনেকে লিখে ন ফুল সেন্টেন্স এটা নিলিখে জাস্ট ৰাফলি আইডিয়াটো বুজাকে লিখি থৈ দিয়া সো ইয়াতে কিন্তু ঠিকই আছে হেতু হিচাপত চাবলৈ গলে যে সোলাৰ প্যানেল স্লোলি roll out হৈছে তাৰ মানে
যিহেতুকে ইলেক্ট্ৰিচিটিৰ সাপ্লাই অলৰেডি প্ৰব্লেমেটিক হৈ আছে, সাপ্লাই কম, সোলাৰলৈকে যদি মানুহবোৰে অলপ শিফট কৰিব আৰম্ভ কৰে নিজৰ পাৱাৰ ৰিকুৱাৰমেণ্টছৰ কাৰণে, তে অলপ সুবিধা হয়। কিন্তু এইপিনে সোলাৰ পেনেল সিমান যদিও মানুহে কিনিব বিচাৰিছে সিমান সাপ্লাই অহা নাই, সেইটো কাৰণে কি হৈছে ৰোল আউটটো কম, যিহেতু সাপ্লাইটো কম, যিহেতু সাপ্লাই গ্ৰিড সাপ্লাইৰ ইলেক্ট্ৰিচিটি গ্ৰিডছবিলাকৰ পৰা সাপ্লাই কেনেকৈ যাব সেইটোক লৈ পেলাই কনচাৰ্নছবোৰ বাঢ়ি আছে, সেইটো চিটুৱেশ্যনটো আৰু বেয়া পিনে গৈছে, এক্সাচাৰবেট হৈ আছে। কিহে এক্সাচাৰবেট কৰিছে? এইটোৱে কৰিছে শ্ল' সোলাৰ ৰোল আউট। চ' ইট ইজ এক্সাচাৰবেটিং দ্য গ্ৰিড সাপ্লাই কনচাৰ্নছ। য়েছ, ঠিকে লিখিছে, কাৰেক্টে আছে। ফিজিকেল মাৰ্কছ মে ইভেন এক্সাচাৰবেট ৰেচিয়েল বায়াছ, ঠিকে আছে। দেহত থকা দাগ পাতি বা চিন কিছুমানে মানুহৰ মাজত যি এটা ৰেচিয়েল ডিছক্ৰিমিনেশ্যন, মানুহৰ ৰং চাই, মানুহৰ আকৃতি চাই পেলাই যোনবিলাক মানুহৰ মাজত এটা ভেদভাৱৰ এটা ৰেচিয়েল ডিছক্ৰিমিনেশ্যন হয়, গাত থকা ৰেচিয়েল মাৰ্কছ পাতি বা ফিজিকেল মাৰ্কছ পাতি সেই ৰেচিয়েল বায়াছটো আৰু বঢ়াই দিব পাৰে আৰু বেয়াৰ পিনে লৈ যাব পাৰে। ইট মাইট মেক দ্য চিটুৱেশ্যন ইভেন ৱৰ্ছ। চ' দেট ইজ অলছ' কাৰেক্ট, মে এক্সাচাৰবেট, মে ইভেন এক্সাচাৰবেট, ৰাইট? চ' গোটেইকেইটা চেন্টেন্সতো কাৰেক্টলি ইউজ হৈছে, all of them are correct. So মই ক'ব পাৰোঁ অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ, all 1 to 3 sentences are correct. ঠিক? Choose the correct antonym for the given word. Okay, এতিয়া antonyms-ৰ question হয়, synonyms, antonyms-ৰ question হয়, so therefore শব্দটো দিছে আমাক jeered বুলি, J-E-E-R-E-D, jeered. Antonym কি হ'ব? jeer কৰা মানে কি? To jeer someone, ইয়াৰ অৰ্থটো কি? তাৰমানে ঠাট্টা কৰা, মানুহজনক সমালোচনা কৰা, ঠাট্টা কৰা, jeer কৰা বুলি যেতিয়া কোৱা হয়। So কোনটো word correct হ'ব? Praised, scorned, mocked, mourned. ঠাট্টা কৰা বুলি ক'লে mock শব্দটো ইউজ কৰিব পাৰোঁ, to insult, to jeer, to mock. Alright, so therefore ইয়াতে মই ক'ব পাৰোঁ answer is option C. ঠিক আছে? Alright, next লৈকে গৈছোঁ, that is number 10, that is memoirs. memoirs শব্দটোৰ কাৰণে synonymটো লাগে, life, speech, memory আৰু events. কোনটো correct হ'ব memoirs বুলি ক'লে? memoirs কি কৰে? memoirs-ৰ কাম কি? memoirs বুলি ক'লে কি বুজো আৰু তাৰ কাম কি, সেইটো হিচাপে আমি চাব পাৰোঁ যে ইয়াৰ ভিতৰত কোনটো ইয়াৰ synonym হ'ব। A, life. আচ্ছা, চাওক মেম'ৰ মানে কি? মেম'ৰ মানে হৈছে এজন মানুহে, এজন লেখক বা লেখিকাই যেতিয়া নিজৰ জীৱনৰ যোনবোৰ ঘটনা সেইবিলাকৰ বিষয়ে যেতিয়া লিখে ন, সেইটোক মেম'ৰ বুলি কোৱা হয়। যেনেকে কোনোবাই বোলে ডায়েৰী এখন লিখিছে, ডায়েৰীখনত তেওঁৰ নিজৰ দিনটোৰ বিষয়ে লিখিছে, তেনেকে প্ৰত্যেক দিনে লিখি গৈছে বোলে, আৰু মানুহজন বোলে এটা দিনত এদিন বোলে তেওঁ সেইখন পাব্লিছ কৰিছে এখন কিতাপ আকাৰে, যে দিছ ইজ দ্য মেম'ৰ অফ মাই লাইফ। তাৰমানে তাতে কি লিখা থাকিব মেম'ৰখনত? তেওঁৰ জীৱনত কি কি ঘটনা ঘটিছিলে সেইটোৰ ওপৰত লিখা থাকিব। চ' দেৰফৰ যদি মেম'ৰছত ঘটনাবোৰৰ বিষয়ে লিখা থাকে, নিজৰ জীৱনৰ ঘটনাবোৰৰ বিষয়ে, কোনটো কাৰেক্ট হ'ব? ইয়াৰ ভিতৰত চিননিমাছ আটাইতকৈ ক্লজেষ্ট ৱৰ্ড কোনটো হ'ব? তাৰমানে ইভেণ্টছটো হ'ব ন, ইভেণ্টছ লিখা থাকে মেম'ৰছত। চ' মেম'ৰছ ইজ দ্য কালেকশ্যন অফ ইভেণ্টছ, অফ এক্সপিৰিয়েঞ্চেছ। চ' সমাৰ্থক শব্দ বুলি ক'বলৈ গ'লে ইয়াতে ইভেণ্টছটো কাৰেক্ট হ'ব, যে ইভেণ্টছবিলাক লিখা আছে তাতে। য়েছ, স্মৃতিও হ'ব পাৰে, মানুহটোৰ গোটেই জীৱনটো লিখা থাকিব পাৰে, হয়, কিন্তু আটাইতকৈ ফাৰ্ষ্ট ক্লজেষ্ট মিনিং ৱৰ্ড কোনটো? আৰু আমি চিননিমছত সদায় সেইটোৱে বিচাৰোঁ যে এইটো যদি গিভেন ৱৰ্ডটো হয়, আৰু ইয়াতে অপশ্যনছত বোলে 4টা অপশ্যন আছে, এই 4টা বোলে অপশ্যনছ হয়, আটাইতকৈ ইয়াৰ ক্লজেষ্ট মিনিং ৱৰ্ড কোনটো? এইটো ন। চিননিম বুলি ক'লে এইটোক ক'ব লাগিব, যদিও বাকীকেইটাও চিমিলাৰ মিনিং হয়। আৰু এণ্টনিম বুলি ক'লে একদম আটাইতকৈ দূৰত থকা মিনিঙৰ শব্দটো চিলেক্ট কৰিব লাগিব। চ' দেৰফৰ ইভেণ্টছ ইজ দ্য ক্লজেষ্ট মিনিং ৱৰ্ড টু মেম'ৰছ। চ' দেৰফৰ ইয়াতে ডি ইজ দ্য কাৰেক্ট আনচাৰ। বুজিলে? নেক্সটলৈকে গৈছোঁ। নেক্সট কি কৈছে চাই ল। ৰিড ইচ চেণ্টেন্স টু ফাইণ্ড আউট উইচ পাৰ্ট ডাজন্ট হেভ এনি গ্ৰামেটিকেল অৰ ইডিঅমেটিক এৰৰ ইন ইট। এনেকুৱা কুৱেশ্যনছবিলাকত অলপমান কেয়াৰফুল হ'ব। কিয় কেয়াৰফুল হ'বলৈ কৈছোঁ? কাৰণ আপোনালোকে এক্সামত কি হয়, দৌৰা দৌৰিত আহি যায় ন, অলপ মাইণ্ডটো নাৰ্ভাছ হৈ থাকে, ৰাছ এটা আহি যায়। চ' তাৰ মাজত কেতিয়াবা কি হয়, এটা কমন এৰৰ এটা হয়। এৰৰটো কি? যে আপোনাক কুৱেশ্যনটোত কোৱা থাকিব পাৰে যে কাৰেক্টটো বিচাৰি উলিয়াওক। আপুনি মাইণ্ডত আপোনাৰ চলি থাকিব পাৰে যে ভুল দেখা পালোঁ, এইটো ভুল হয়, তাৰমানে আনচাৰ এইটো হয়। বা এনেকুৱা হ'ব পাৰে যে কুৱেশ্যনটো সুধিছে ইনকাৰেক্টটো উলিয়াওক, আৰু আপোনাৰ মাইণ্ডত চলিছে কাৰেক্ট কোনটো হয়, এইকেইটাৰ মাজত এইটো কাৰেক্ট হয়, এইটো আনচাৰ। তো কাৰেক্ট ইনকাৰেক্ট কোনটো সুধিছে সেইটো কেটচ কৰাটো খুব দৰকাৰী। আৰু ইয়াতে কি কৈছে কুৱেশ্যনটোত চাওক, ৰিড ইচ চেণ্টেন্স টু ফাইণ্ড আউট উইচ পাৰ্ট ডাজন্ট হেভ এনি এৰৰ। তাৰমানে যোনটো পাৰ্টত একো এৰৰ নাই, তাৰমানে কাৰেক্টটো লাগে। চিম্পল ৱৰ্ডছত ক'বলৈ গ'লে ইউ নিড টু ফাইণ্ড আউট উইচ পাৰ্ট ইজ কাৰেক্ট। বাকীখিনি আপুনি ইগন'ৰ কৰক, ঠিক আছে?
এইটো answer হিচাপে দিব লাগে the correct if any will be one part of the sentence the number of that part is the answer so আমাক correct part টো লাগে so পঢ়ি চাওক sentence টো কি দিছে the Supreme Court in Tuesday directed banks and financial institutions to refunding compound interest comma interest on interest or penal interest collected on EMI for loans during the period to moratorium error to code আছে code আছে হেগিটা উলালে আমাৰ error নথকা part টো উলাই যাব চাওক Supreme Court in Tuesday ক'ব পাৰিম জানো নোৱাৰো day বুলি যেতিয়া কয় ন any day birthday anniversary day Tuesday whatever আপুনি in ক'ব নোৱাৰে you will have to write on right so therefore sentence 1 to A is not the answer because you have to find out the correct one this already has an error right second B part B of the sentence তাতে কিবা error আছে নে আছে where is the error this one to refunding বুলি ক'ব নোৱাৰো কিয় মই অলপ আগতে কৈছিলো infinitive form তাৰ মানে to বুলি যেতিয়া লিখা যায় আপুনি verb took ing form বা second degree বা third degree লিখিব নোৱাৰে you cannot write it in the present participle past participle or the past tense form you have to write it in the first degree in the normal base form বা positive form so to refund হ'ব লাগিছিলে to refunding নহয় ঠিক আছে refund বুলি লিখিলে correct হ'ল হেতে আৰু interest on interest or penal interest collected on ইয়াতে কিবা error আছে ইয়াতে error নাই কাৰণ ইয়াতে গুটেখিনি ঠিকই আছে interest on interest or penal interest collected on বুলিয়ে কয় হা যেতিয়া আমি collected লিখো collected on এনেকৈ লিখা যায় so sentence C is correct ইয়াতে মই একো error উলাব পৰা নাই so sentence D টা মানে কিবা এটা error থাকিব কাৰণ আমি এটা অপচনে আনসাৰ দিব পাৰো যত error নাই হেতুকে আনসাৰ দিব পাৰো so sentence D কি error আছে হেতু চাও EMI for loans during the period to moratorium এইটো error টো ইয়াতে period 2 হ'ব নোৱাৰে period moratorium টো এটা period হয় so আপুনি হে duration ৰ কথা যদি কৈছে period of moratorium বুলি ক'ব লাগিব যেনেকৈ the month of July বুলি কয় the month to July বুলি নকয় period টোৰ বিষয়ে ক'লে the period of vacation period to vacation হেনেকে ক'ব নোৱাৰে ন ঠিক তেনেকে period of moratorium কোৱা যায় period to moratorium নকয় so therefore বাকি কেইটাত তো errors ক'ত কি আছে মই ক'লো তাৰমানে error নথকা part কোনটো option C so that is your answer clear got it number 12 হলে কি আহিছো The past fortnight have seen a persistent increase in the COVID-19 cases in Delhi and positivity is also on the risen and it has been observed that COVID-19 appropriate behavior is not being followed amongst the general public. So there errors humai ase ei sentence tut right so ami errors keta kod ase hetu detect kori goi thaku tetia amar correct answer tu ulai jabo. So sentence A option A is only yes the past fortnight have seen have likhibo parim jano noaru the past fortnight boli jeta koisu etu eta third person মানে কি তাৰমানে এটো সেন্টেন্স টু স্পিকাৰ নহয় এটো লিসনাৰ নহয় ইটস জাস্ট আ টপিক ইন দা সেন্টেন্স হেনেকুৱা বিলাক আমি থাৰ্ড পারসন বুলি কওঁ যদি স্পিকাৰ জনে নিজৰ বিষয় কয় আই বুলি লিখা থাকে দ্যাট উড বি ফাৰ্স্ট পারসন যাক কৈছে তেওঁক যদি মেনশন কৰে ইউ বুলি কয় বা কিবা তেনেকুৱা তেতিয়া হেতু লিসনাৰ জন হৈ যাব আৰু যদি এনেকুৱা এটা বস্তুৰ বিষয় লিখিছে যোনটো নাটো সেন্টেন্সত স্পিকাৰ হয় নাটো লিসনাৰ অফ দা সেন্টেন্স হয় বক্তাও নহয় লিসনাৰো নহয় তেতিয়া হেতু থাৰ্ড পারসন বুলি কোৱা হয় আৰু সংখ্যা হিচাপে the past fortnight মানে কি 14 দিনৰ এটা সময়ৰ duration এটা সময়ৰ এটা টাইম পিৰিয়ড সেই টাইম পিৰিয়ডটোক এজ আ হোল ধৰিছে ন এজ আ সিঙ্গুলাৰ হোল সো এটো সিঙ্গুলাৰ হয় তাৰ মানে পারসন আৰু নাম্বাৰৰ বেসিসটো আমি সদায় চাই ল'ব লাগে যে নাম্বাৰ আৰু পারসনৰ বেসিছত সাবজেক্টটো কি হয় ইয়াতে দেখিছো থাৰ্ড পারসন সিঙ্গুলাৰ হয় থাৰ্ড পারসন সিঙ্গুলাৰ লগত ন হ্যাভ লিখিব নোৱাৰি হ্যাজ বুলিহে লিখিব পাৰি ৰাইট এটো আপুনি বুজি পাব যদি আপুনি সাবজেক্ট এগ্ৰিমেন্টৰ ৰুলছ খিনি পঢ়িছে যদি এইবিলাক বস্তু ডাউট আছে আপোনাক মই সাজেষ্ট কৰিম কাম এণ্ড টেক দ্য কোৰ্স ঠিক আছে যোনটো আমাৰ কোৰ্স আছে হেতু জয়েন কৰক যদি আপোনালোকৰ এইবিলাক বস্তুটো ডাউট হৈছে ন ট্ৰাষ্ট মি আপোনাৰ ইংলিশটো মানে বহুত বেছি উইক হৈ আছে আৰু হেতু মই আপোনাক ডিমোটিভেট কৰিবলৈ কোৱা নাই মই আপোনাক ৰিয়েলিটি চেক এটা দিবলৈ কৈ আছো যদি আপুনি ফিল কৰে যে এই বস্তুবিলাক ক্যাচ কৰিব নোৱাৰে আপুনি সাবজেক্ট এগ্ৰিমেন্ট টেন্সৰ কথাবিলাক যেতিয়া মই কওঁ তাৰ মানে আপোনাৰ বেসিছত আপোনাৰ ইংলিশৰ বেসিসটো বহুত ষ্ট্ৰং হৈ আছে মানে বহুত উইক হৈ আছে যদি আপুনি হেতু ষ্ট্ৰং কৰিব বিচাৰিছে তে মই সাজেষ্ট কৰিম যে আপুনি এনেকে এমসিকিউজ কৰি থাকিলে নহব আপুনি এবাৰ পুৰা ফাউন্ডেশনাল লেভেলৰ পৰা বস্তু বুজিব লাগিব হেতু কাৰণে কোৰ্সটো জয়েন কৰিব পাৰে কোৰ্সৰ গোটেই ডিটেইলছ আপুনি এপত পাই যাব এপত এবাৰ গৈ চালেই হ'ল আপুনি ঠিক আছে বহুতখিনি আপুনি হেল্প পাব হেখিনি কৰি ললে সো এটোটো আনসাৰ হ'ব নোৱাৰে এটো এলিমিনেট কৰো ইন দিল্লী এন্ড পজিটিভিটি ইজ অলসো অন দ্য ৰিজন ক'ব নোৱাৰি অন দ্য ৰাইজ বুলি কয় এটো এটা ইংৰাজীত ফ্ৰেজে হয় সামথিং ইজ অন দ্য ৰাইজ হেনেকে কয় অন দ্য ৰাইজিং অন দ্য ৰিজন হেনেকে নকয় ঠিক আছে সো এইটো ভুল হৈ আছে থাৰ্ড ডিগ্ৰীত ৰিজন লিখিব নালাগিছিলে তাতে অন দ্য ৰাইজ ক'ব লাগিছিলে ফাৰ্স্ট ডিগ্ৰীত লিখিব লাগিছিলে COVID-19 appropriate behavior is not being followed বুলি নকয় is বুলি যদি লিখিছো is not been বুলি ক'লে নহব has not been followed ক'ব পাৰিলো হেতেন ঠিক আছে যদি মই perfect tense ত লিখিলো হেতেন is not বুলি যদি লিখিছো is লিখিছো তাৰ মানে here I have to write this in the
present continuous form is not being followed এনেকে লিখিব লাগিব ঠিক আছে যদি been লিখিব আছিলে has not been followed লিখিব লাগিছিল তেতিয়া হেতু present perfect tense ত লিখা গল হয় কথাটো ঠিক আছে তো মই কি কব বাৰু ইয়াতে গুটে তিনটাতে ভুল আছে তে none of the above are correct গুটে কিটাই ভুল যদি হেতুৱে অপচন আৰু ৰাইট হেতুৱে এটা অপচন বাকি থাকি গৈছে so that's the answer clear next লৈকে গৈছো improve the highlighted part of the given sentences all right তাৰ মানে next sentences কিটাত কোবাত কিবা এটা বস্তু হাইলাইট কৰি দিয়া আছে আপুনি এই highlighted part টো correctly solve কৰিব লাগে all right the relationship we have with our clients are the cornerstone of our future এনেকে কৈছে কি improve কৰিব পাৰো our clients are নিলিখি কিবা বেলেগ লিখিলে improve হ'ব sentence টো yes improve কৰিব পাৰো যদি মই এনেকে লিখো যে যেহেতুকে মই relationship টোৰ বিষয়ে কৈ আছো which is a third person singular topic right it's a third person singular topic no তেনেহলে মই our clients are লিখিব পাৰিম জানো are টো আমি লিখো third person plural subjects ৰ কাৰণে they are হেনেকুৱা টাইপৰ right ইয়াতে তো the relationship যোনটো singular বস্তু এটা হয় তাৰ কাৰণে এটো লিখি আছো are the relationship are লিখিব নোৱাৰি এটা লিখিব লাগিব the relationship is the relationship we have with our clients is the cornerstone of our future so এটো যদি কারেক্ট কৰিবলৈ হয় error to code আছে মানে sorry এইকেইটাৰ মাজত কোনটো কারেক্ট হ'ব তাৰ মানে our clients are লিখিলে নহব each clients লিখিব দৰকাৰ নাই each client লিখিব পাৰি clients লিখিব নোৱাৰি all clients are to লিখিবই নোৱাৰো তাৰ মানে answer টো হৈছে option C that is the only correct option বুজি পালে আৰু মোক যোনটো লগা আছিল our clients is হেতু option C তে available so C is the answer next 14 নম্বৰ লৈকে আহিছো many developed countries have been attempting to buy agricultural land in other countries to meet their own demand sentence to ঠিকে আছে না have been attempting লিখাটো কারেক্ট হৈছে জানো নে আমি কি বেলেগ লিখিব লাগিছিল has been attempting লিখিব পাৰিম নোৱাৰো অপশন A টো কারেক্ট নহব because যেহেতুকে many developed countries কৈছো third person plural হয় এটো right plural subject ৰ লগত third person plural subject ৰ লগত have লিখিব পাৰি has লিখিব নোৱাৰি have being লিখে জানো have being নিলিখে have been লিখে b w n been right so এই দুটা অপশনস আমাৰ ভুল কোড ভুলটো আছে মই ইয়াতে ডিটেক্ট কৰিব পৰাকে আপোনাক কাটি ইয়াতে দেখাই দিছো আৰু have been attempted acha developed countries ok attempt কৰা যোৱা নাই developed countries attempt কৰিছে so many developed countries have been attempted বুলি যদি লিখি দিও এনেকুৱা হ'ব যে developed countries ok attempt কৰা গৈছে হেতু কব বিচাৰ আমি কব বিচাৰ developed countries কিবা এটা বস্তু attempt কৰিছে কি attempt কৰিছে কিবা agricultural land কিনা ইত্যাদি right so have been attempted লিখিলে নহব ইয়াতে have been attempting ing ফৰ্মত লিখিলে হে সেন্স বনাই কথাটো so ইয়াতে গুটেকিটা অপশনস এই ভুল যেহেতু আমি কব পাৰো no correction required এটো as it is ঠিকে আছে ইয়াতে ঠিকে আছে have been attempting meaning to correct আছে subject agreement to ঠিকে আছে right tense utility to ঠিকে হৈছে ইয়াতে so this is correct as it is all right আজি কাৰণে one last question মই আপোনালোকৰ লগত ডিসকাস কৰিব লাগিছো এটা last question চাই লগে কি কৈছে in the following questions a grammatically correct and meaningful sentence is given which is divided into four parts you have to arrange the four parts to make a contextually and grammatically meaningful sentence ঠিক আছে সো আপুনি তা মানে ৰিএৰেঞ্জ কৰিব লাগে ইয়াতে এই পাৰ্টস কেটা ৰিএৰেঞ্জ কৰি কারেক্ট এৰেঞ্জমেন্টটো দিব লাগে আৰু যদি নো ৰিএৰেঞ্জমেন্ট ইজ পসিবল হৈ যায় তে অপশন ডি টু আনসাৰ হ'ব যদি কোনো ৰিএৰেঞ্জমেন্ট পসিবল নহয় সম্ভৱে নহয় বুলে সো ইয়াতে চাওক an effective justice system should not depend irrespective of the individual in charge এনেকে ধেৰ কিবা কিবি লিখা আছে গুটেটো পঢ়ি থকাতকে আপুনি ট্রাই কৰক কিবা লিংক উলিয়াব ট্রাই কৰিব পাৰে নেকি ওয়ার্ডস কেটাৰ মাজত লাস্ট ওয়ার্ডস অফ the sentences first words of the next sentence এনেকে কিবা লিংক উলিয়াব পাৰে নেকি চাওক তাৰ মানে ম্যান্ডেটৰি পেয়াৰ্স কিবা উলাব পাৰে নেকি options কেটা এলিমিনেট কৰিব ট্রাই কৰক যে ওপেনিং স্টেটমেন্টস কেটা ষ্টাডি কৰক বি টুক স্টাৰ্টিংত লিখিব পাৰি জানো এ টুক লিখিব পাৰি জানো স্টাৰ্টিংত হেনেকে চাওক এটো সেন্টেন্স লাষ্টত লিখিব পাৰি জানো হেনেকে ষ্টাডি কৰক লিংক কিবা উলাব পাৰে নেকি হেতু চাওক ওপেনিং স্টেটমেন্ট কি হ'ব লাগে ক্লোজিং স্টেটমেন্ট কি হ'ব লাগে কিবা ম্যান্ডেটৰি পেয়াৰ্স আছে নেকি এই বস্তু কেটা চেক কৰক এটা দেখা দেখি ম্যান্ডেটৰি পেয়াৰ আছে ন কি ম্যান্ডেটৰি পেয়াৰ উলাব পাৰো ইয়াতে ম্যান্ডেটৰি পেয়াৰ মানে কি এনেকুৱা দুটা ওয়াৰ্ড যোন কেটা একেলগে লিখিবই লাগিব দুটা বেলেগ বেলেগ পাৰ্টস অফ দা সেন্টেন্সৰ মাজত যেনেকে should not depend বুলি যে ক'লে on what এটো ইনফৰমেশন বাকি থাকি গল ন ইয়াৰ পিছত তাৰ মানে আমি লিখিব লাগে should not depend on something তো মই should not depend irrespective should not depend robust নে should not depend on কোনটো কারেক্ট হ'ব obviously should not depend on টু লেকে আহিব লাগে সো তাৰ মানে a পৰা d লেকে আহিব লাগে মই this is a mandatory pair right তাৰ মানে যোনটো অপশনত a আৰু d একেলগে নাই আৰু a পিছত d এনেকে নাই হেকিটা অপশনস ভুল যেনেকে ইয়াতে d টু আগত লিখিলে a টু পাছত লিখিছে এটো হ'বই নোৱাৰে এটো পেয়াৰ উলাব লাগিব ন কাৰণ should not depend ৰ পিছত আপুনি বেলেগ নহলে কোনোটো পাৰ্টলৈকে যাব নোৱাৰে
আৰু should not depend to বুলি কৈ আপুনি ফুল ষ্টপ দি হেক কৰি দিব নোৱাৰে ইয়াৰ পিছত should not depend on বুলি কৈ কিবা এটা লিখিবই লাগিব so therefore a and d is a pair so therefore this option is wrong ইয়াতে a আৰু b আছে a and d নাই so তাৰমানে এইটো অপচনো ভুল তে যদি মই no rearrangement is possible ক'বলৈ হয় মই জাস্ট এটা বস্তু চাব লাগে যে এনেকে লিখাটো পসিবল নহয় নেকি a d c b যদি এইটো পসিবল নহয় বুলি গম পাই যাও তে এইটো মই এইটোক মই আনসাৰ বুলি কৈ দিব পাৰিম আৰু যদি এইটোত পসিবিলিটি ওলাই যায় যে এনেকে লিখিলে মিনিং এটা পাইছো সেন্স বনিছে তে মই এইটো অপচন এলিমিনেট কৰি দিব পাৰিম as simple as that তাৰমানে আপুনি গোটেইটো পঢ়ি নিজে এৰেঞ্জ কৰিব ট্ৰাই কৰিব দৰকাৰ নাই জাস্ট ট্ৰাই টু আন্ডাৰষ্টেণ্ড যে ষ্টাৰ্টিং কেনেকে কৰিব পাৰি এন্ডিং কেনেকে কৰিব পাৰি আৰু মাজত কিবা establish কৰিব পৰা pairs আছে নেকি হেতু চালে আপুনি পটাপট আনসাৰটো পাই যাব that's how you solve rearrangement based questions without wasting time all right so therefore adcb rearrangement pattern to ever পঢ়ি চাওকচোন an effective justice system should not depend on a few individuals goodness and should be robust enough to ensure justice for everyone irrespective of the individual in charge pura meaning to clear meaning eta paisu sensible sentence eta bonise so option d to correct nohobo b is the correct answer that's it adcb buli likhile perfect sentence eta bonise that is how you solve it keneke gom palu just eta pair bisari pai gelu a aru d ekeloge likhibo lai boli tar pora answer du ulai gelu nije nije I just assessed the options I did not try to solve this by reading it all by myself that's a waste of time all right so we are not going to waste time we are going to take the most optimized way possible to solve these questions so students ami next class ot ako continue kori jam আজি কাৰণে 15টা কোৱেশ্চনছ আছিল আৰু আপোনালোকক মই যে কৈছো 20টা কোৱেশ্চনছ আজি কৰাম বাকি 5টা কোৱেশ্চনছ আপোনালোকে আজি ইয়াতে বৰ্ডত মই দেখাই দিছো আপোনালোকে এইকেইটা এবাৰ নিজে ট্ৰাই কৰি চাব ঠিক আছে পজ কৰি লব ট্ৰাই কৰি চাব এইকেইটা কোৱেশ্চনছ আপোনালোকক মই প্ৰেক্টিছৰ কাৰণে দি আছো চাওক নম্বৰ 16 পজ কৰি লওক কোৱেশ্চনটো সলভ কৰিব ট্ৰাই কৰিব I want all of the answers of the last 5 questions in the comment section ঠিক আছে comment section ত এই লাষ্ট 5টা কোৱেশ্চনৰ আনসাৰছ কেইটা আপোনালোকে মোক জনাব কাৰেক্ট হৈছে না মই আপোনালোকক কমেন্টছত জনাম ঠিক আছে this is number 16 number 17 or পৰা নেক্সট যেটা আছে হেতু কাৰণে এটো ডাইৰেকশন দিয়া আছে যে sentence to dia hoise find out which idiom is most suitable for the sentence ঠিক আছে কোনটো idiom correct হবো হেতু চুজ কৰিব দিছে so number 17 ত এনে কৈ দিয়া হৈছে এই বাক্যটো যোনটো কথা বুজাইছে হেতু আমি এই চাৰিটা বিকল্পৰ মাজত কোনটো idiom ব্যৱহাৰ কৰি পেলাই আমি হে একেটা মিনিং বুজাব পাৰো হেতু হুদিছে that is the question pattern ঠিক আছে number 17 টো পালে number 18 টো এটো আপোনালোকে প্ৰত্যেকটো কোৱেশ্চনৰ কাৰণে পজ কৰি লব পাৰে আৰু চাব পাৰে কোৱেশ্চনছ কেটা this is number 18 এইটো নম্বৰ 19 হয় ইয়াতে কোৱেশ্চনটো অলপ বেলেগ ইয়াতে কৈছে আন্ডাৰলাইন পাৰ্টটোক আমি ইমপ্ৰুভ কৰিব পাৰো নেকি ঠিক আছে ফ্ৰেজেল ভাৰ্ব এটা দিছে এগ্ৰি অন বুলি কিবা বেলেগ ফ্ৰেজেল ভাৰ্ব লিখিব লাগিব নেকি হেতু হুদিছে অলৰাইট আৰু লাষ্ট এটা কোৱেশ্চন নম্বৰ 20 সেম প্যাটাৰ্নৰ যে had been running নিলিখি কিবা বেলেগ লিখিব লাগিছিলে নেকি অলৰাইট these are your questions for today এই পাঁচটা কোৱেশ্চন নম্বৰ 16 ৰ পৰা 20 লৈকে যেটা আছে কিটা আপোনালোকে নিজে কাৰেক্ট অপচনছ কেটা মোক সিলেক্ট কৰি কমেন্ট সেকশনত জনাওক মই আপোনালোকক জনাম বিফোৰ দ্য নেক্সট ক্লাস যে এইগিটা আনসাৰস আপোনালোক কাৰেক্ট হৈছে না কৰবা যদি কিবা এৰৰ্স আছে তেতিয়া হেতু নিজে ওলাই যাব তেতিয়া আপোনালোকে গম পাব যে ওকে এটো ভুল কৰিছো মই তাৰ মানে হেতু জায়গাত আপোনাৰ সেই টপিকটোত কিবা না কিবা এটা কনসেপ্টত কিবা এটা গণ্ডগোল আছে বা ল্যাক এটা আছে হেতু আপোনালোকে নিজে ট্ৰাই কৰিলেহে গম পাব ঠিক আছে সো উইল কিপ প্ৰেক্টিসিং এনেকে ক্লাছৰো সলভ কৰা যাম প্ৰেক্টিসৰো কোৱেশ্চনছ দি গৈ থাকিম আপোনালোকে জাস্ট ৰেগুলাৰ বেসিছত এই ক্লাছেছ কেটা ফলো কৰক আৰু যত যি আপোনাৰ টপিকছত প্ৰবলেমছ পাইছে ন হেকিটা আপোনালোকে কমেন্টছত মোক জনাব পাৰে যে স্যাৰ এই পাৰ্টিকুলাৰ টপিকটোত মোৰ প্ৰবলেম আছে এই কিটা কনসেপ্টত মোৰ অলপ গণ্ডগোল আছে তেতিয়া মই হেকিটা বস্তু আপোনালোকৰ উইদিন দ্য ক্লাছ ইটসেলফ আপোনালোক ক্লিয়াৰ কৰাই দিম এন্ড আপোনালোকে দেখিব যে এইখিনি বস্তু আপুনি যেটা কৰিব ন যিখিনি দৰকাৰী কনসেপ্টছ হেখিনিত ফোকাস কৰিব যিখিনি আপোনাৰ দৰকাৰী ভোকাবুলাৰি হেখিনিত ফোকাস কৰিব ৰাইট কম্প্ৰিহেনশনটো ডেভেলপ হ'ব আপোনাৰ তেতিয়া দেখিব ইংৰাজী পোৰশন যোনটো আছে আপোনাৰ এক্সামত ইট উইল বি ভেৰি ইজি IBPS SBI clerical examot আপোনালোকে চাব ইংলিশৰ জাস্ট এটা ফোকাসড এপ্ৰোচ লাগে যদি আপুনি জানে যে কোন কিটা টপিকছৰ পৰা কোৱেশ্চনছ আহিছে আপুনি যদি বুজি পায় যে কেনেকুৱা টাইপৰ ভোকাবুলাৰি আহি আছে কম্প্ৰিহেনশনৰ যদি আপোনাৰ প্ৰপাৰ যোনটো লেভেল লাগে হেখিনি লাগে যদি আপুনি প্ৰিপেয়াৰ কৰি থৈছে এক্সামত ইংলিশটো বহুতে ইজি হৈ যায় এন্ড দ্যাট ইজ হোৱাট আই এম trying to do for you guys that is my target যে আপোনালোকৰ কাৰণে মই বস্তুটো পুৰা সহজ কৰি দিও আগৰ গুটেই কেই বছৰ মই ইমান বছৰে 5-6 বছৰে ষ্টুডেন্টছক সহায় কৰি আহিছো এইটো ব্যাচ আপোনালোকৰ ব্যাচটোত আই এম হোপিং যে আপোনালোকে আপোনালোকৰ পিনৰ পৰা এফৰ্ট দিব আগৰ বাৰৰ ষ্টুডেন্টছ কেজনে যেনেকে ৰিজাল্টছ এচিভ কৰিছে আপোনালোকেও ৰিজাল্টছ এচিভ কৰিব সো আই হোপ ইউ উইল কিপ প্ৰেক্টিসিং এন্ড ইউ উইল ফলো along with the proper necessary focus students আপোনালোকে এই ক্লাছ কেটা ফলো কৰি যাব পাৰে এই বেংকিং এক্সামছৰ কাৰণে মই ক্লাसेस টিউজডেজ থাৰ্সডেজ এন্ড স্যাটাৰডেজ মঙ্গলবাৰ বৃহস্পতিবাৰ আৰু শনিবাৰ এই সপ্তাহত 3টা দিনত সন্ধিয়া 5টা বজাত সেশনটো লৈ আছো আপোনালোকে ফলো কৰি যাব পাৰে এই ক্লাसेसবোৰ বেংকিং এক্সামছৰ কাৰণে আৰু বাকি সোমবাৰ বুধবাৰ আৰু শুক্ৰবাৰ মানডে ওয়েডনেসডে এন্ড ফ্ৰাইডে ষ্টেট লেভেল এক্সামছৰ কাৰণে মই ক্লাছ লৈছো আপোনালোকৰ মাজত যদি কোনোবা এডিআৰই আসাম পুলিচ
টেট দৰে পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এইবোৰ পৰীক্ষাৰ কাৰণে আপোনালোকে অসম ষ্টেট এক্সামৰ কাৰণে আপোনালোকে সোমবাৰ বুধবাৰ আৰু শুক্ৰবাৰে সন্ধিয়া 5টা বজাত ক্লাছবোৰ চাব পাৰে বেংক এক্সামছৰ কাৰণে মঙলবাৰ বৃহস্পতিবাৰ শনিবাৰে সন্ধিয়া 5টা বজাত চাব পাৰিব আৰু এই কোডটো লিখি থব পাৰে Y577 যদি আপোনালোকে ভাবি আছে যে আপোনালোকে কোৰ্স জয়েন কৰিব বিচাৰিছে আদা 24/7 এপৰ মাধ্যমেৰে তে Y577 এই কোডটো এপ্লাই কৰি দিব আপোনালোকে কোৰ্সত লোৱেষ্ট পসিবল প্ৰাইচটো এভেইল কৰিব পাৰিব আৰু লগতে যদি কেতিয়াবা কিবা অফাৰ্স এভেইলেবল থাকে হেয়াও লাভ কৰিব পাৰিব এই কোডটোৱে সদায় আপোনালোকক লোৱেষ্ট পসিবল প্ৰাইচৰ ওপৰত সহায় কৰিব সো আপোনালোকে অন্য যদি কিবা অটো জেনাৰেটেড কোড পাতি এপ্লাই হৈ থাকে হেতুৰ হলনি এই ফ্যাকাল্টি কোডছবোৰ ইউজ কৰিব পাৰে যত আপুনি হাইয়েষ্ট পসিবল বেনিফিটটো পায় মোৰ ফ্যাকাল্টি কোডটো হৈছে Y577 Y577 এই কোডটো লিখি থব পাৰে আৰু যদি আপোনালোকে আজি সেশনটো ভাল পাইছে লাইক কৰি দিব সেশনটো শেয়াৰ কৰি দিব পাৰে সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা কোনোবাই যদি প্ৰিপেয়াৰ কৰি আছে IBPS বা SBI পৰীক্ষাৰ কাৰণে তেওঁলোকৰ লগত শেয়াৰ কৰিব পাৰে তেওঁলোকৰ যাতে কামত আহক সেশনটো আৰু এই প্লেলিষ্টটো সেভ কৰি থব আপোনালোকে ফলো কৰিবলৈ সহজ পাব ক্লাছেছবোৰ তেতিয়া আৰু কমেন্ট সেকশনত জনাব লাষ্টৰ যিকিটা প্ৰেক্টিস কোৱেশ্চনছ আজি মই দিছো 16 ৰ পৰা 20 লৈকে হেগেটাৰ আনসাৰ্স কিটা আপোনালোকৰ মতে কি হয় যাতে আপোনালোকৰ কিবা যদি ভুল হৈ আছে হেটো যাতে তাতে উলাই পৰে আৰু কৰবাত কিবা যদি টপিকত কিবা অসুবিধা পাই আছে হে টপিকস কিটা আপোনালোকে কমেন্টছত জনাব পাৰে যাতে ইন দা ফিউচাৰ ক্লাसेছ মই আপোনালোকৰ কাৰণে হে টপিকস কিটা ডিসকাস কৰি দিব পাৰো আপোনালোকৰ সুবিধা হোৱাকে সাবস্ক্ৰাইব কৰক যদি চেনেলকে সাবস্ক্ৰাইব কৰি ল'ব আদা 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত আনটিল দেন টেক কেয়াৰ সি ইউ ইন দ্য নেক্সট ক্লাছ